जल्दी जल्दी सबको फॉलो कर लो एंड प्रिपेयर रहो भाई, क्योंकि नॉर्थ ईस्ट का पहला स्टोर है। Well, hello guys, this is your Nico bhai and welcome to my YouTube channel Nico Vlogs. Aha karo bhale sa golu yaar abar video ta apnalog garage pai dangalu motu bhote mal lagise apnalog eta keno lagise comment kore janabo ekbar na paribo aro etia mane ekdom tamam eta jagat jam mane ko jam kompe sa apnalog ekdom sondro pora sondroyan 3 je gusile tar pora mane bostu ta loise tamam bostu ekdom ki kom aro mo etu bahut excited hoyso apnalog video tu bhalke sai rakho sokolu bila gom pai jabo আর ভাবিছিল সসমা পিঠে যাম বলে, কিন্তু সসমা নিপিন্ধ রাতে হয়ে পিছে কি কর হব রে, বহুত কথা গলো মুখ বিহাই যাব। হব তো ভিডিওটা চাই থাকো, সকল বিলাক গম পাই যাব। কি হল এটা রেকর্ড করি আছে নাকি? কি হই গলা আরম্ভ করিছ রে বলা লি লাগি গো এ কেন গো বেনা হল হো নাকি তে কি বা বুঝিয়ে না পারে। আই বলো গাইস, ধ্রুব ভাইয়ের ঘর এখন সব কাওয়া থেকে জেডএক্স 10 আর আর বহুত কি কি আছে আপনারা লাই লাই দেখাই দেখি এবারে সব পুরো বেলুন লাগাই দিছে একদম টিপ টপ, কি কব মজা লাগিছে। বাপরে বাপ কি সাউন্ড, কানের অবস্থা নয় গেছে। এই পর্দা কা নিচে কে ইয়ারে ভিতর কি আছে গম পাই কে না? নর্থ ইস্টার ফার্স্ট পিস, নর্থ ইস্টার ফার্স্ট। जो जो सिराज दा निको भाई को फॉलो करते हो वो मुझे भी फॉलो कर लेना भाई। एंड भाई ईस्ट टू असम आएगा, ये तो कन्फर्म है। कब आएगा सब कुछ मालूम पड़ जाएगा सिराज दा निको भाई एंड मेरे इंस्टा पे। तो जल्दी जल्दी सबको फॉलो कर लो एंड प्रिपेयर रहो भाई, क्योंकि नॉर्थ ईस्ट का पहला स्टोर है। फुल धमाल वाला है, फुल धमाल वाला एकदम फटाफट छक्का वाला खेला होवे, खेला होवे। देखा बोले गाइस आप लोग के नॉर्थ ईस्ट फर्स्ट एक पीस कावासाकी निंजा एस2 बाइको साले नो सारे के मन जाए, वो बहुत खबर पर देखा पाए छु सारे छु पनस रे वो मन ना जाए और इमान दाबी पाए চলো গাইস ধামাকা রাইড হব সুপার বাইকৰ,
আপনার নিয়ে সবকে ফলো কইল মুখ যদি ফলো করে নাই ফলো করো ধ্রুব ভাইকে ফলো করো সিরাজ দাকে সাপোর্ট করো সবকে সাপোর্ট করো আর রখি থাকো আমি পুরা ধুম মাসাম এইটে তোমার ফটো শট উঠো রিল বনাও বাকি যে পয়সা আসল দে পয়সা আসল মোর বহুত ড্রিম আছে চাও কে দিয়া হয় হব আর দে আর যোৱাকালি ৰাতি তো বাইক দেখালো আপোনালোকক তাৰ পিছত আমি খাব গলো খাই চাই আহি হোটেলত শুই গলো ভিডিঅ' কণ্টিনিউ কৰা নাছিলো কালি আৰু ধ্ৰুৱ ভাই এটা প্লেন কৰিছিল কোচবিহাৰ মিতাপুৰ এতিয়া মই সেই লোকেশ্যনটোতে আছো ইয়াতে মিতাপুৰ কথা আছিল আজি দুপৰীয়া 12 বজাত আৰু বৰ্তমান টাইমটো মানে আছে চাওক 3:11 মানে বহুত আশা আছিল সবকে লগ পাম বাইক চাইক লৈ কেনে ইয়াতে আহিল হয় বহুত ভাল লাগিল হয় কিন্তু দুখৰ কথা ৰাতিপুৱা 6 বজাৰ পৰা বৰষুণ দিয়ে আছিল এৰাই নাই এতিয়াহে অকণমান কমিছে আমি যেতিয়া কৈ দিলোঁ মিটআপ কেনচেল তাৰ পিছত বৰষুণ কমিছে এতিয়া আকৌ আপডেট দিম নেকি যে আমি ইয়াতে আহিম মিটআপ কৰিম বাইক চাইক কেনেকৈ লৈ আহিব কোচবিহাৰৰ যোনখিনি ভিতৰত ধ্ৰুৱ ভাইৰ ঘৰৰ ওচৰত তাতে গোটেই পানী ভৰ্তি হৈ গৈছে ৰাজবাৰী আধা ডুবি গৈছে এই বৰষুণৰ মাজতো বহুত কেইজন ভাই আহিছে পিছফালে আপোনালোকে বাইক দেখা পাই আছে আৰু এইজন এজন ভাই বৰপেটাৰ হয় ইয়াতে থাকে বোলে পঢ়ি আছে তো যি নহওক যি হ'ব আছিলতো হৈয়ে গ'ল এতিয়া কি ক'ম নেক্সট কেতিয়াবা প্লেন কৰিব লাগিব আকৌ আহিব লাগিব কোচবিহাৰ আৰু এটা কথা ক'ব মন গৈ আছে কথাটো এনেকুৱা ধৰণৰ চাপ'জ আমি যদি বাইক লৈ আহিলোঁ হয় গুৱাহাটীৰ পৰা যেতিয়া ওলাইছোঁ বৰষুণ দি আছিল বৰষুণত ভিজি ভিজি কোচবিহাৰ আহিলোঁ হয় আৰু যোৱাকালি অলপ বৰষুণ দিছে ভিজি ভিজি কোচবিহাৰ ফুৰিলোঁ হয় তাৰে পাছত আজি ৰাতিপুৱা উঠি কেনে ৰাইডিং জেকেট বুট চুট পিন্ধিলোঁ হয় আৰু ভাবিলোঁ হয় মিটআপত যাম কিন্তু বৰষুণটো এৰাই নাছিল বৰষুণত ভিজি ভিজি ইয়াতে আহিলোঁ হয় তাৰপিছত কোনো আহিব নোৱাৰিল হয় তেতিয়া আমি কি কৰিলোঁ হয় মাথা চাথা হাত দি কেনে গ'লোঁ হয় চালা কিয় আহিলোঁ এনেকুৱা কষ্ট একদম শিলচৰ ৰাইডৰ কথা মনত পৰি গৈছে হ'ব একো নাই আজি আছোঁ কালি চাগে ইয়াৰ পৰা ওলাই যাম এয়া আহি গ'ল ধ্ৰুৱ ভাই গাড়ী চাড়ী লৈ এতিয়া গাড়ীত বহোঁ আৰু যাওঁ কিবা এটা খাব লাগিব ভোক লাগি আছে বাকী আপডেট দি থাকিম দিয়ক লাহে লাহে চলো ভাই বাই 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 গম পাইছো কেলা অলপ আগত আছিলোঁ কোচবিহাৰত এতিয়া বৰ্তমান আছো গুৱাহাটীত আৰু আহিছোঁ ক্লাব নিৰ্মাণত মানে ইয়াতে কিবা এটা ইভেণ্ট হৈ আছে সেইটো ঘৰত মাতিছিল অহাৰ লগে লগে তামাম খাটি দাৰি মানে ভালে সঞ্জয় দা ভালে আছে চাপৰ্টেড বাই এফএক্স সুরজ ভাই বাই বাই আগে লগ পাম সদায় ভালকে খানা খাবা আৰু আমি ধুনীয়া ধুনীয়া পার্টি কৰি থাকিম এনজয় কৰি থাকিম থ্যাংক ইউ সো মাচ ফর কামিং আকো লগ পাম সি ইউ গুড নাইট আই ডো নাকটো মুছিল লাগি এটা লাগি আছে পাটি মুড়া বাই বাই থাকা বাই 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 মেরে কো ছড়ি যায় ভাল লাগিছে।